guys, welcome back to my YouTube channel. নমস্কাৰ আপোনালোক সকলোকে মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক ভালে আছে, সুস্থ আছে আৰু হ্যাপি আছে। সো আজি মই বনাম চিলি চিকেন। চিলি চিকেনৰ কাৰণে প্ৰথমে মই লৈছো এয়া চিকেন, লগত লৈছো দুটা পেপসিকাম আৰু লৈছো দুটা বিলাহী, এফালে পিয়াজ, ৰসুন আৰু এয়া হৈছে সৰু সৰু ধান জলকীয়া। সো আজি মই ৰেচিপিটো কিদৰে বনাও চাই থাকক ভিডিওটো। আৰু মই এতিয়া পেপসিকাম খিনি এনেকৈ সৰু সৰুকৈ মিহি মিহিকৈ কাটি ললো আৰু এফালে পিয়াজ, আদা, নহৰু, জলকীয়া পেষ্ট বনাই ললো মিক্সি আৰু মই এফালে মিক্স কৰি পেলা তোমাকো খুন্দি পিনি মই ৰেচিপি লগত মিক্স কৰি পিনি জানটি চিলি চিকেন ৰেচিপি কৰি পেলা টুকুৰা টুকুৰি বিলাহী কেইটামান কাটি ললো টুকুৰা টুকুৰিকৈ আৰু এফালে লৈছো মই চিকেন খিনি হালধি দিছো, জিৰা দিলো আৰু এফালে নিছো মই ধুনীয়াকৈ চিকেনখিনি আমাৰ চিলি চিকেন অলৰেডি ৰেডি হৈ গৈছে। দেখিছে আপোনালোকে ধুনীয়াকৈ সিজিছে। আমাৰ হৈয়ে গ'ল। ইফালে মই কুকাৰত কাবেলি বুট আলু এনেকৈ বইল কৰি ৰাখিছিলোঁ। এতিয়া মই এইখিনি তেল মাৰি লওঁ। এয়া মই চাটনিৰ কাৰণে কেইটামান বিলাহী, নহৰু, পিয়াজ, আদা, জলকীয়া এনেদৰে মিক্সাৰত দিছোঁ আৰু লগতে দিম কেইটামান নৰসিংহ পাত। দেখিছে আপোনালোকে